Hello friends, আপোনালোকক আকৌবাৰ স্বাগতম জনাইছো আপোনালোকৰ YouTube চেনেল অসম ড্ৰাইভিং স্কুলত। সো friends, আজি মই আপোনালোকক এই ভিডিঅ'টোত কম কি আপুনি যেতিয়া ইমাৰ্জেন্সি সিচুৱেচনত পৰিব, কিবা এটা এনেকুৱা ইমাৰ্জেন্সিত পৰিব, তেতিয়া আপুনি গাড়ী ব্ৰেক কেনেকৈ মাৰিব, কেনেকৈ ব্ৰেক মাৰিলে আপোনাৰ গাড়ীখন অতি সোনকাল ৰখিব বা আপোনাৰ বিপদৰ পৰা আপুনি বাচি যাব পাৰিব। আৰু মই আজি আপোনালোকক যিটো টিপছ কম, সেইটো টিপছ যদি আপুনি ফলো কৰে, মই আপোনালোকক গ্যাৰান্টি দিলো আপোনাৰ গাড়ীৰ টায়াৰ অলপো স্লিপ নহব আৰু অতি কম সময়ৰ ভিতৰত গাড়ীখন ৰৈ যাব। তবে যদি আপুনি এইখিনি কথা নাজানে তেনেহলে মোৰ ভিডিঅ'টো একদম ভালকৈ চাই থাকিব। যদি মোৰ চেনেলটো আপুনি নতুনকৈ আহিছে তেনেহলে মোৰ চেনেল সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো মই আপোনালোকলৈ এনেকুৱা ধৰণৰ ড্ৰাইভিং টিপছ লৈ আহি থাকিম। সো হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম চন্দন, আপুনি চাইছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল। তো বলক দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তবে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা কওঁ, এই ভিডিঅ'টো মই বনাইছোঁ কেৱল নতুন ড্ৰাইভাৰৰ কাৰণে, পুৰণা ড্ৰাইভাৰবিলাকৰ কাৰণে নহয়, যিসকলে এইখিনি কথা জানে তেখেতসকলৰ বাবে নহয়। আৰু ফ্ৰেণ্ড, এই যিটো আজি টিপছ কম, সেই টিপছটো আপুনি যিখন গাড়ীত নন ABS মানে ABS নাথাকে, তো সেইখন গাড়ীতে আপুনি এপ্লাই কৰিব। ABS থকা গাড়ীত কোনো ধৰণৰ অসুবিধা নাই, আপুনি তাক এপ্লাই কৰিব পাৰে। আপুনি যেনেকৈ সুবিধা হয় একেবাৰে ব্ৰেক প্ৰেছ কৰি দিলে আপুনি তাক অসুবিধা নহয়। ABS যিখন গাড়ীত আছে, নন ABS গাড়ীত আপুনি এপ্লাই কৰিব। আৰু ফ্ৰেণ্ড, যদি ABSৰ কথা আপুনি নাজানে, ABS কি, গাড়ীত ABS কিয় থাকে বা গাড়ীত ABS কিয় লাগে, এইখিনি নাজানে মোক কমেণ্ট কৰিব, মই আপোনালোকক বুজাই দিম গাড়ীত ABS কি, ABS থাকিলে কি লাভ হয়, আপোনাৰ ABSে কেনেকুৱা ধৰণৰ কাম কৰে। তো এইখিনি কথা মই নেক্সট ভিডিঅ'ত বুজাই দিম যদি আপুনি জানিব বিচাৰে। তো ফ্ৰেণ্ড, বলক আমি আজিৰ ভিডিঅ'টো জানি লওঁ ব্ৰেক কেনেকৈ প্ৰেছ কৰিব লাগে নন ABS গাড়ীত, মানে ABS নথকা গাড়ীত। ফ্ৰেণ্ড চাওক, আপুনি যেতিয়া গাড়ী ব্ৰেক মাৰিব এনেকুৱা এটা ইমাৰ্জেন্সি চিটুৱেশ্যনত, তো তেতিয়া আপুনি গাড়ী ব্ৰেক একেবাৰে প্ৰেছ কৰাৰ উপৰিও আপুনি তাত প্ৰেছাৰ দিব। তো কেনেকৈ প্ৰেছাৰ দিব আপুনি তো চাই লওক, মই ইয়াত দেখি আছে আপুনি স্ক্ৰীনত। তো এনেকৈ আপুনি প্ৰেছাৰ দিব, আপুনি একেবাৰে গাড়ীৰ ব্ৰেক হেঁচি নধৰিব। হেঁচি ধৰাৰ ফলত আপোনাৰ গাড়ী কি হ'ব, চকা লক হ'ব। আৰু আপুনি জানে গাড়ীৰ চকা যেতিয়া আপোনাৰ লক হৈ যাব, ব্ৰেক একেবাৰে হেঁচি দিয়াৰ ফলত, তো একেবাৰে জোৰত হেঁচি দিয়াৰ ফলত, তো তেতিয়া আপোনাৰ গাড়ীৰ ডাইৰেকশ্যন দিব নোৱাৰিব। আপোনাৰ আগত কিবা আছে যদি আপুনি সেই বস্তুৰ পৰা ছাইড কাটি নিব নোৱাৰিব। আপোনাৰ গাড়ীৰ স্লিপ হ'ব, আপোনাৰ গাড়ীৰ চকা যেতিয়া লক হ'ব, গাড়ী স্লিপ হ'ব ধৰিব আপুনি চকাটো। তো গাড়ীৰ চকা যেতিয়া স্লিপ হ'ব, তো চকা স্লিপ হ'লে আপোনাৰ গাড়ীৰ ব্ৰেকিং ডিষ্টেঞ্চ আৰু বেছি বাঢ়ি যাব। তো তেনেকৈ আপুনি ব্ৰেক নামাৰিব। মই আপোনালোকক যেনেকৈ দেখুৱাই দিছোঁ, আপুনি তেনেকৈ প্ৰেছ কৰিব ব্ৰেক। তেনেকৈ প্ৰেছ কৰিলে আপোনাৰ কম সময়ৰ ভিতৰত আপোনাৰ ব্ৰেক ৰৈ যাব বা আপোনাৰ গাড়ীখন ৰৈ যাব। আপুনি যিটো বস্তু আগত আছে তো তাৰ পৰা আপুনি বাচিব পাৰিব। তো কেনেকৈ মাৰিব চাওক, আপুনি গাড়ী যেতিয়া ইমাৰ্জেঞ্চি ব্ৰেক মাৰিব, তো ব্ৰেক মৰাৰ সময়ত আপুনি সম্পূৰ্ণ গুৰুত্ব দিয়ক আপোনাৰ ব্ৰেকৰ ওপৰত। আপোনাৰ আগত কিবা এটা আছে সেইটোক আপুনি বেছি গুৰুত্ব দিলে আপুনি ব্ৰেকৰ কথাটো পাহৰি যাব। তো ইমাৰ্জেঞ্চি চিটুৱেশ্যনত এনেকুৱা হ'ব, এনেকুৱা আপোনাৰ হৈ যাব, আপুনি গম নাপাব। তো আপুনি সবচে বেছি গুৰুত্ব দিব আপুনি ব্ৰেক মৰাৰ সময়ত আপুনি ব্ৰেকৰ ওপৰত। কেনেকৈ ব্ৰেক মাৰিব, কেনেকৈ ব্ৰেক মাৰিলে আপুনি ছেভ হ'ব পাৰিব। তো ব্ৰেকৰ ওপৰত এনেকুৱা ধৰণৰ প্ৰেছাৰ দিব, আপুনি প্ৰেছাৰ এটা দিব, আপুনি প্ৰেছাৰটো দি লাহে লাহে হেঁচি নিব। তো হেঁচি নিয়াৰ ফলত আপোনাৰ যেতিয়া আপোনাৰ অনুভৱ হ'ব কি হয় চকা স্লিপ হ'ব ধৰিছে, ব্ৰেক ৰিলিজ কৰি দিয়ে আৰু ব্ৰেক প্ৰেছ কৰি দিব। তো তেনেকৈ আপুনি গাড়ী ব্ৰেক প্ৰেছ কৰি দিব। প্ৰেছ কৰিলে আপোনাৰ গাড়ীখন অতি কম সময়ৰ ভিতৰত ৰৈ যাব। আৰু এটা কথা ক'ব বিচাৰোঁ, যেতিয়া আপুনি ব্ৰেক মাৰিব, ব্ৰেক মৰাৰ সময়ত আপুনি ক্লাছত গুৰুত্ব নিদিব। গাড়ী বন্ধ হয় তাৰ ওপৰত গুৰুত্ব নিদিব। ক্লাছ নদবোৱাকৈ ব্ৰেক মাৰিব, ক্লাছ প্ৰেছ নকৰাকৈ ব্ৰেক মাৰিব, আপোনাৰ আৰু বেছি সোনকাল ৰৈ যাব। তো ক্লাছ নদবাকৈ ব্ৰেক মাৰিলে কি লাভ হয়, বা এনে নৰ্মেল ক্লাছ নদবাকৈ ব্ৰেক মাৰিলে কি লাভ হয়, তাৰ ওপৰত লাগে মই নেক্সট ভিডিঅ' বনাম। আপুনি যদি জানিব বিচাৰে মোক কমেণ্ট কৰি জনাব, মই তাৰ ওপৰত আপোনালোকক ভিডিঅ' বনাই দিম। তো বনাই দি আপুনি তাত ভালদৰে বুজাই দিম। আপুনি ব্ৰেক মৰাৰ সময়ত ক্লাছ ব্যৱহাৰ কৰিব নালাগে, কিয় নালাগে, কেতিয়া লাগে, তো সেইখিনি মই আপোনালোকক কৈ দিম। তো আজি কৈছোঁ আপুনি ইমাৰ্জেঞ্চি চিটুৱেশ্যনত এইটো কাম কৰিব। আপুনি ব্ৰেক একেবাৰে হেঁচি দিয়াৰ ফলত, গোটেইখিনি ব্ৰেক যিসকলে একেবাৰে হেঁচি দিব, তো সেইটো কৰাৰ ফলত আপুনি আপোনাৰ গাড়ীৰ চকা লক কৰি দিছে। আৰু লগতে আপুনি গাড়ীৰ যিটো ডাইৰেকশ্যন আছে, আগত যিটো বস্তু আছে তাৰ পৰা আপুনি গাড়ীখন ছাইড কৰিব নোৱাৰিব, কিয়নো চকাবিলাক লক হৈ যাব। তো তেনেকুৱা কৰিলে আপোনাৰ এইটো বিপদ হৈ যাব আৰু আপোনাৰ ব্ৰেকিং ডিষ্টেঞ্চ বহুত বেছি বাঢ়ি যাব। তো সেইকাৰণে ব্ৰেক আপুনি প্ৰেছ কৰি প্ৰেছাৰত আপুনি হেঁচি নিব। গাড়ীৰ চকা লক হ'ব ধৰিছে, আপুনি গম পাইছে, ব্ৰেক ৰিলিজ কৰি আৰু পুনৰ হেঁচিব, তেতিয়া আপোনাৰ গাড়ীৰ চকা লক নহয়। ফ্ৰেণ্ড, এনেকৈ আপুনি গাড়ীৰ ব্ৰেক আপুনি এপ্লাই কৰিব ইমাৰ্জেঞ্চি চিটুৱেশ্যনত, ইমাৰ্জেঞ্চি অৱস্থাত যেতিয়া আপুনি পৰে। ভগৱান নকৰক আপুনি ইমাৰ্জেঞ্চি চিটুৱেশ্যন এনেকুৱা যাতে পৰিব লগা নহয় বা আপুনি নপৰে। আপুনি বুলি নহয়, এনেকুৱা যিমানবিলাক ড্ৰাইভাৰ আছে, যিমানবিলাকে গাড়ী চলায়, তো তেওঁলোকে যাতে এনেকৈ নপৰে, বা ময়ো এনেকুৱা অৱস্থাত কেতিয়াও নপৰোঁ, মই সেইটোৱে আশা কৰোঁ। এনেকুৱা অৱস্থাত পৰিব ইচ্ছা নাই আৰু এনেকৈ ব্ৰেক মাৰিব ইচ্ছাও মোৰ নাই। তো সেইকাৰণে কৈছোঁ
আৰু ফ্ৰেণ্ড এটা কথা মই ক'ব বিচাৰোঁ আপুনি এইখিনি টিপছ যিটো ক'লোঁ এইটো আপুনি প্ৰেক্টিছ নকৰাকৈ কিন্তু কৰিব নোৱাৰে আপুনি যেতিয়া গাড়ী প্ৰেক্টিছ কৰিব গাড়ী আপুনি যেতিয়া শিকিব তো শিকা সময়ত আপুনি এইটো বস্তু প্ৰেক্টিছ কৰিব এইটো আপুনি এনেকুৱা ঠাইত নকৰিব য'ত মানুহ বেছি আছে য'ত গাড়ী বেছি আছে য'ত গাড়ী চলাচল বেছি মানুহ বেছি তাত আপুনি এইটো প্ৰেক্টিছ একেবাৰে নকৰিব আপুনি ৰাস্তাতে কৰক আপুনি খুব পুৱাই কৰিব যেতিয়া মানুহ কম থাকে বা এনেকুৱা সময়ত কৰিব য'ত মানুহ নাথাকে গাড়ী মটৰ নাথাকে তেনেকুৱা ঠাইত আপুনি কৰিব এইটো প্ৰেক্টিছ কৰিলে আপুনি কৰিব পাৰিব এই কামটো বিনা প্ৰেক্টিছ নকৰাকৈ কিন্তু কৰিব নোৱাৰে তো ফ্ৰেণ্ড এতিয়া আপুনি ভালদৰে বুজি পালে বা আপুনি গম পালে কি কৰিব লাগে ইমাৰ্জেঞ্চি চিটুৱেশ্যনত ইমাৰ্জেঞ্চি ব্ৰেক কেনেকৈ মাৰিব লাগে যদি বুজি পালে বা ভালদৰে গম পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰি দিব যদি মোৰ চেনেলটো আপুনি নতুনকৈ আহিছে বা আপুনি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব কিয়নো মই আপোনালোকলৈ এনেকুৱা ধৰণৰ ড্ৰাইভিং লাইচেঞ্চ ড্ৰাইভিঙৰ টিপছ কিছুমান লৈ আহি থাকিম তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানেই লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ভালদৰে গাড়ী চলাব সময়ত ছিট বেল্ট ব্যৱহাৰ কৰিব ছিট বেল্ট ব্যৱহাৰ নকৰাকৈ গাড়ী নচলাব নিজে সাৱধান হ'ব আনকো সাৱধান হৈ যাব দিব নিজেও সাৱধান হৈ গৈ থাকিব তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানেই